চ' প্ৰথম লেকচাৰটোত আমি পঢ়িছিলোঁ ইলেক্ট্ৰিক চাৰ্জৰ বিষয়ে কোৱাণ্টাইজেশ্যন ইলেক্ট্ৰিক চাৰ্জ তাৰপিছত পঢ়িছিলোঁ কনজাৰ্ভেশ্যন অফ ইলেক্ট্ৰিক চাৰ্জ ত' আজি আমি ছেকেণ্ড লেকচাৰটোত পঢ়িম কুলম শ্ল' কুলম শ্ল' ইন ভেক্টৰ ফৰ্ম আৰু প্ৰব্লেম কৰিম যাতে তোমালোকৰ টপিকটোৰ ওপৰত কনচেপ্টটো ক্লিয়াৰ হয় ঠিক আছে ত' কুলম শ্ল' পঢ়াৰ আগতে মই কৈছোঁ যে কেনেকৈ কুলম্বে ল'টো দিলে কিয় দিব লগা হ'ল কি প্ৰব্লেম আছিল কুলম্পে যে ল'টো দিব লগা হ'ল ঠিক আছে সেই বস্তুটো আমি বিচাৰি যাওঁ চোৱা আমি জানো যে যদি দুটা চাৰ্জ থাকিলে এটা চাৰ্জ আছে কিউ ওৱান আৰু এটা আছে চাৰ্জ কিউ টু অলপমান দূৰতে আছে যেনিবা একো কথা নাই য'তে থাকক তো দুটা চাৰ্জ আছে দুইটা চাৰ্জ যদি পজিটিভ হয় তেনেহ'লে কি হ'ব দুয়োটাৰ মাজত ৰিপালচিভ ফৰ্চ লাগিব তো ইয়াক এনেকৈ ঠেলিব আৰু ই ইয়াক ইপিনে ঠেলিব দুয়োটাৰ মাজত অফক'ৰ্চ ৰিপালচিভ ফৰ্চ হ'ব আমি সেইটো কথা জানো যদি এটা নিগেটিভ চার্জ থাকে লেটস এই মাইনাস কিউ আর এটা পজিটিভ চার্জ আছে প্লাস কিউ সো দুইটার মাজত কি ফোর্স লাগিব এট্রাক্টিভ ফোর্স লাগিব সো এই কথাখিনি আমি জানো কিন্তু তোমাক যদি সোধে এই যে ফোর্সটা লাগিল কিমানখিনি ফোর্স লাগিল তো তোমাক যদি সোধে অ্যামাউন্ট অফ দ্য ফোর্স তো তুমি কি বুলি কবা দিস ইজ দ্য কোয়েশন ওকে চ' এইটো প্ৰব্লেম যদি ভালকৈ বুজি পোৱা নাই তেনেহ'লে মই এটা জাষ্ট একজাম্পল দি বুজাই দিছোঁ ধৰা হ'ল তুমি ৱাল এখনত খোচা মাৰিছা বা তোমাৰ লগৰ এটাক খোচা এটা মাৰি দিল তোমাক সুধিছে তুমি যে খোচাটো মাৰিলে কিমান জোৰত মাৰিলা তুমি কি বুলি ক'বা বহুত জোৰত মাৰিছোঁ কিন্তু এই বহুত মানে কিমান জোৰত মাৰিছা চ' এমাউণ্টটো কিমান জোৰে মাৰিছা কিমান ফ'ৰ্চেৰে মাৰিছা সেইটো হ'ল তোমাৰ কুৱেশ্যন অ'কে চ' কিমান ফ'ৰ্চেৰে মাৰিছা বা কিমান ফ'ৰ্চেৰে ইয়াতে এট্ৰাকশ্যন হ'ল কিমান ফ'ৰ্ছেৰে ইয়াক ঠেলিলে ইপিনৰ পৰা সিপিনে চ' এই কুৱেশ্যনটোৰ আনচাৰ দিলে আমাক কুলম লয় ঠিক আছে ত' কুলম লয় আমাক কি কয় সেই কথাটো চাই লওঁ এতিয়া অ'কে চ' কুলম লৰ ডেফিনেশ্যন মতে আমি পাওঁ যে কুলম শ্ল ষ্টেটছ ডেট ফ'ৰ্চ বিটুইন টু চাৰ্জেছ ইজ প্ৰপৰচনেল টু দ্য প্ৰডাক্ট অফ দ্য মেগনিটিউড অফ দ্য টু চাৰ্জেছ ধৰা হ'ল তোমাৰ হাতত দুটা চাৰ্জ আছে অ'কে মই লৈছোঁ ইয়াতে এটা হ'ল কিউ ওৱান লেটছে আৰু এটা কিউ টু অ'কে চ' দুয়োটাৰ মাজত এটা ছেপাৰেচন ডিষ্টেঞ্চ আছে সেইটো ধৰা আৰ বুলি কৈছোঁ মই অ'কে চ' দুয়োটাৰ মাজত যে ফৰ্চ থাকিব এই ফৰ্চটো কিমান হ'ব বুলি ক'লে কুলম্বে এফ ইজ প্ৰপৰচনেল টু কিউ ওৱান কিউ ওৱানৰ কিন্তু মেগনিটিউড আৰু কি টুৰ মেগনিটিউড ল'বা আৰু দুইটাৰ মাজত প্ৰডাক্ট কৰি দিবা তাৰপিছত তুমি পাই যাবা এফ ইজ প্ৰপ'ৰচনেল টু প্ৰডাক্ট অফ দ্য মেগনিটিউড অফ দ্য টু চাৰ্জেছ আৰু এটা বাক্য ক'লে কুলম্বে যে ইট ইজ ইনভাৰ্চলি প্ৰপ'ৰ্চনেল টু দ্য স্কোৱাৰ অফ দ্য ডিচটেঞ্চ বিটুইন দাম চ' স্কুৱাৰ অফ দ্য ডিচটেঞ্চ মানে এইটো হ'ল ডিচটেঞ্চ তোমাৰ আৰ দিয়ে আছে চ' আৰক তুমি স্কুৱাৰ কৰি দিয়া অ'কে আৰু ইনভাৰ্চলি মানে হ'ল ওৱান বাই আৰ স্কুৱাৰ চ' ফ'ৰ্চ টু প্ৰপ'ৰ্চনেল বুলি কৈছে কাৰ লগত ওৱান বাই আৰ স্কুৱাৰৰ লগত বা ফ'ৰ্ছ ইজ প্ৰপ'ৰ্চনেল টু অ'ৰ ফ'ৰ্চ ইজ ইনভাৰ্চলি প্ৰপ'ৰচনেল টু আৰ স্কুৱেৰ ঠিক আছে চ' আমি ইয়াৰ পৰা গম পালোঁ কুলম্বে কি ষ্টেটমেণ্ট আমাক দি গ'ল চ' ইয়াৰ পৰা আমি যদি প্ৰপ'ৰ্চনেলটো গুচাই দিওঁ তো আমি এনেকৈ লিখিব পাৰোঁ তাৰ আগতে মই লিখি দিছোঁ এনেকৈ আমি লিখিব পাৰোঁ কিউ ওৱান কিউ টু বাই আৰ স্কুৱাৰ চ' প্ৰপ'ৰ্চনেলিটি গুচাই দিলে আমি কি কৰিব পাৰিম আমি লিখিব পাৰিম কিউ ওৱান কিউ টু বাই আৰ স্কুৱাৰ আৰু ইয়াতে এটা কে বুলি দিব পাৰিম বিকজ আমি প্ৰপ'ৰ্চনেলিটি গুচাই দিলোঁ এতিয়া চোৱা কেৰ ভেলুটো কিমান হয় কেক আমি লিখিব পাৰোঁ কে ইজ ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এপচাইলৰ নট ঠিক আছে চ' কেৰ ভেল্যু এটা থাকিব ভেলিউটো কিমান হ'ব নাইন ইন টু টেন টু ডি পাৰ নাইন ঠিক আছে চ' ইয়াৰ ইউনিট এটা পাবা ইউনিটটো কি হ'ব নিউটন মিটাৰ স্কোৱাৰ কুলম ইনভাৰ্চ স্কুৱাৰ ঠিক আছে চ' এইখিনিলৈকে আমি গম পালোঁ কে কি হয় তাৰপিছত কুলম্বৰ মতে এফ বা ফ'ৰ্চটো কি হয় অ'কে চ' এই যোনটো মডিউলাৰ চাইন দিছোঁ মডিউলাৰ চাইনটোৱে বুজাই আছে মেগনিটিউড চ' মডিউলাছটো নিলিখিলেও কথা নাই আমি সচৰাচৰ মডিউলাছটো নিলিখোঁ ত' আমি এনেকৈ লিখিব পাৰোঁ কিউ ওৱান কিউ টু বাই আৰ স্কুৱেৰ ঠিক আছে চ' এইটো আমি পালোঁ কুলম্বৰ ষ্টেটমেণ্ট মতে ফৰ্মুলা অ'কে চ' এতিয়া আমি কি কৰিম কুলম্বৰ এই যোনটো ফৰ্মুলা পালোঁ এইটো ভেক্টৰিয়েলি লিখিম তাৰমানে আমি কুলম শ্ল'টো ভেক্টৰ ফৰ্মত লিখিম ঠিক আছে ছ' টপিকটোৰ নাম হ'ব মই পিছদিনাখন লিখি দিছোঁ কুলমছ ল ইন ভেক্টৰ ফৰ্ম অ'কে কুলমছ ল ইন ফেক্টৰ ফৰ্ম অ'কে চ' এইটো পঢ়াৰ আগতে যদি তোমালোকে ফেক্টৰৰ বিষয়ে নাজানাই একো তথাপিও প্ৰব্লেম নাই মই জাষ্ট ইয়াতে চিম্পলি কৈ দিছোঁ কেনেকৈ কি হয় বস্তুবোৰ ভেক্টৰ ইজ নাথিং বাট এ ডিৰেকশ্যন অ'কে চ' ধৰা হ'ল দুটা চাৰ্জ আছে কিউ ওৱান আৰু এটা আছে কিউ টু অ'কে চ' এই দুটা চাৰ্জ যদি পজিটিভ হয় তেনেহ'লে কি কৰিব ৰিপালচিভ ফ'ৰ্চ লাগিব দুয়োটাৰ মাজত চ' ইয়াক ঠেলিব কোনটো ফালে ঠেলিব ইয়াক এইটো ডিৰেকশ্যনত ঠেলিব জাষ্ট লাইক ইয়াতে এটা মানুহ আছে অ'কে আৰু ইয়াতো এটা মানুহ আছে এই মানুহটোৱে ইটো সিটোৰ দুষ্মান চ' ই যেতিয়া ইপিনে আহিব বিচাৰিব ই কি কৰিব ইয়াক ঠেলিব কোনপিনে ইপিনে ঠেলিব অ'কে তাৰমানে ই ইয়াক এইফালে ফৰ্চ দিলে ঠিক আছে এইপিনে ফ'ৰ্চ দিলে ত' ঠিক তেনেকৈ কিউ ওৱানে কিউ টোক ফ'ৰ্চ দিব কোনপিনে এইপিনে ফ'ৰ্চ দিব এই যে ফ'ৰ্চটো দিলে কোনে দিলে আৰু কাক দিলে চ' ফ'ৰ্চটো দিলে ওৱানে কাক দিলে টুক চ' টুটো আমি আগত লিখিম যাক দিয়ে সেইটো আমি আগত লিখিম অ'কে চ' ফ'ৰ্চটো দিলে টুক কোনে ওৱানে ত' আমি এইটোক এনেকৈ লিখিব পাৰোঁ এফ টু ওৱান মানে ফ'ৰ্চ এফ টু ওৱান মানে লিখিম আমি ফ'ৰ্চ অ'ন টু বাই ওৱান ওৱান মানে কিউ ওৱান চাৰ্জ ঠিক তেনেকৈ ই যে ইয়াক ৰিপেল কৰিব ইউ টু ইয়াক ৰিপেল কৰিব জাষ্ট লাইক ই যে ইয়াক ঠেলি দিলে ইউ টু ইয়াক ঠেলি দিব অ'কে চ' এইপিনে এনেকৈ ঠেলি দিব তো ইয়াক এইপিনে ঠেলিব এনেকৈ ঠিক আছে ত' কিমান ফৰ্ছেৰে ঠেলিব এফ এফ ওৱান টু ত' এইটো কেনেকৈ লিখিম ফ'ৰ্চ অন ওৱান বাই টু ফ'ৰ্চ অন ওৱান বাই টু ফ'ৰ্চ অন ওৱান বাই টু অ'কে ত' এতিয়া চোৱা এই যে লিখিলোঁ আমি ফ'ৰ্চ অন ওৱান বাই ফ'ৰ্চ টু চৰি কিউ টু বা টু ত' এফ ওৱান টুটোক আমি মেথামেটিকেলি কেনেকৈ লিখিব পাৰিম চোৱা ত' আমি যে পাই পালোঁ অলপ আগত কুলম্বৰ ষ্টেটমেণ্ট মতে এফ ওৱান টু ইজ ইকুৱেল টু কে কে মানে ওৱান বাই ফ'ৰ পাই এফ ছেভনত ঠিক আছে অসুবিধা হ'ব পাৰে তোমালোকে মই ডাইৰেক্ট লিখি দিছোঁ ওৱান বাই ফ'ৰ পাই এফ ছেভেনত ত' কি পাবা ইয়াতে কিউ ওৱান কিউ টু বাই আৰ স্কুৱাৰ ত' ইয়াতে যদি তুমি ভেক্টৰ লগাই দিয়া তাৰমানে কি ফ'ৰ্চটোৰ এটা ডিৰেকশ্যন আছে কোনটো ডিৰেকশ্যন এফ ওৱানটোৰ ডিৰেকশ্যন এইপিনে আছে ত' এতিয়া চাবা এই যোনটো তুমি ফ'ৰ্চ দিলা এফ ওৱানটো যে ফ'ৰ্চ কোনে দিলা কিউ টুৱে দিলে কিউ ওৱানক ত' এইপিনে দিছে অ'কে ত' এইপিনে দিয়াৰ কাৰণে ইয়াতে যোনটো আৰ ল'বা আৰটো ক'ৰ পৰা হিচাপ কৰিবা তুমি এতিয়া ধৰা হ'ল তুমি তোমাৰ হাতত এডাল স্কেল আছে স্কেলডালত তুমি কেনেকৈ হিচাপ কৰা এইটো জিৰ' ওৱান টু এনেকৈ যাই যাই তুমি ধৰা দহ পালা তো লেফ্টৰ পৰা ইয়াৰ পৰা এনেকৈ হিচাপ কৰি গৈ আছা অ'কে ঠিক তেনেকৈ ইয়াতে এইটো ডিষ্টেঞ্চ ধৰা আৰ বুলি দি আছে আৰটো তুমি কেনেকৈ হিচাপ কৰিবা ইয়াৰ পৰা জিৰ' ল'বা জিৰ' ওৱান টু থ্ৰী ফ'ৰ এনেকৈ ফাইভ ছিক্স পাই গৈ লাষ্টত পালা যে আৰ ডিচটেঞ্চ দূৰ অ'কে ত' এই কেচটোত তুমি কোনফালৰ পৰা হিচাপ কৰিবা ইয়াৰ পৰা চ' কি ল'বা ইয়াৰ পৰা হিচাপ কৰিবা টুৰ পৰা ওৱানলৈকে ত' যেতিয়া এফ ওৱানটো লিখিবা তুমি কি লিখিবা আৰ টু ওৱান অ'কে চ' আৰ টু ওৱান মানে কি বুজাব আৰ টু ওৱান মানে বুজাব যে তুমি টুৰ পৰা এনেকৈ ওৱানৰ পিনে গৈছা তাৰমানে ফ'ৰ্চটো টুৰ পৰা ওৱানৰ পিনে এনেকৈ লাগিছে ঠিক আছে ঠিক তেনেকৈ ইয়াতে যদি আমি ফেক্টৰ লিখিছোঁ ওপৰত অ'কে আমি যদি ওপৰত ভেক্টৰ লিখোঁ তেনেহ'লে ইপিনেও এটা ফেক্টৰ দিব লাগিব ত' কথাটো হ'ল আমি ইয়াতে কেনেকুৱা ভেক্টৰ লগাম আমি ইয়াতে এটা ইউনিট ফেক্টৰ লগাম আৰ টু ওৱান কেপ অ'কে এইটো হ'ল তোমাৰ ইউনিট ফেক্টৰ ইউনিট ফেক্টৰ চ' ইউনিট ফেক্টৰ মানে কি হয় বাৰু ইউনিট ফেক্টৰ মানে হ'ল এটা জাষ্ট লাইক ওৱান তাৰমানে স্কেলাৰত যেনেকুৱা ওৱান থাকে ফেক্টৰত তেনেকৈ ইউনিট ফেক্টৰ থাকে ইউনিট মানে ওৱান অ'কে যেনেকৈ টুৰ লগত তুমি যদি ওৱান মাল্টিপ্লাই কৰা ত' তুমিটো টুৱে পাবা একো ক্ষতি নহয় টুৰ হয়নে ত' ইয়াতে যদি তুমি এটা ভেক্টৰ মাল্টিপ্লাই কৰিব লাগে ডিৰেকশ্যন লাগে তেনেহ'লে তুমি ইয়াতে কি কৰিবা ইউনিট ফেক্টৰ এটা মাল্টিপ্লাই কৰিবা চ' এই আৰ টু ওৱান কেপে ইউনিট ফেক্টৰ কি বুজায় ওৱান টাইপ বুজায় অ'কে ত' ঠিক তেনেকৈ আমি কি লিখিব পাৰিম এফ টু ওৱান ইজ ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এফ চেলনত কিউ ওৱান কিউ টু বাই আৰ ইয়াতে কি লিখিবা ওৱান টু এফ টু ওৱান মানে কি এফ টু ওৱান মানে হ'ল এ টু চ' ওৱানৰ পৰা টুলৈকে গৈছে ত' ওৱানৰ পৰা টুলৈকে গৈছে অ'কে সেইকাৰণে ওৱান টু বুলি লিখিছোঁ অ'কে এতিয়া চোৱা এফ টু ওৱানৰ ওপৰত যদি ভেক্টৰ দিয়া তেনেহ'লে ইয়াতো ভেক্টৰ লগাবা কি ভেক্টৰ ইউনিট ভেক্টৰ এনেকৈ আৰ ওৱান টু কেপ অ'কে চ' আৰ ওৱান টু কেপ ইউনিট ফেক্টৰ আৰু ইয়াতে আৰ টু ওৱান কেপ ইউনিট ফেক্টৰ লাগিল অ'কে ত' এতিয়া ইয়াতে তুমি আৰু চিম্প্লিফাই কৰিব পাৰা অকণমান চিম্প্লিফিকেশ্যনটো কেনেকুৱা হ'ব যে এইটোক ধৰা মই কৰিব লৈছোঁ এফ ওৱান টু এনেকৈ ললোঁ তাৰপিছত ওৱান বাই ফ'ৰ বাই এফ ছেভেনত কিউ ওৱান কিউ টু ল'লোঁ তাৰপিছত আৰ টু ওৱান স্কুৱেৰ ল'লোঁ এতিয়া আৰ টু ওৱান মানে কি হয় সেইটো চাওঁ ধৰা হ'ল তোমাৰ তাত এন ভেক্টৰ আছে অ'কে বা কিবা এটা ল'ব পাৰে যিকোনো এন কেপ লৈছোঁ এইটো ইউনিট ভেক্টৰ এন কেপ মানে কি হয় এন ভেক্টৰ ডিভাইডেড বাই মেগনিটিউড অফ এন ভেক্টৰ অ'কে চ' ইউনিট ভেক্টৰৰ এইটো এটা ফৰ্মুলা অ'কে ত' ইয়াতে ইউনিট ভেক্টৰ কোনটো আৰ টু ওৱান কেপ ঠিক তেনেকৈটো কি লিখিব পাৰিম আৰ টু ওৱান কেপ মানে কি লিখিম আৰ টু ওৱান ভেক্টৰ ডিভাইডেড বাই আৰ টু ওৱান ভেক্টৰৰ মেগনেটিউড চ' ইয়াতে আমি এইটোৰ জেগাত এইটো জেগাত আমি কি বুলি লিখিম আৰ টু ওৱান ভেক্টৰ বাই মেগনেটিউড অফ এই মেগনেটিউটোক আমি এইডাল নিলিখিলেও কথা নাই যদি এইডাল নিলিখোঁ এইডালো নিলিখোঁ আমি অকল এইটো লিখিলেও মেগনেটিউটেই বুজাব অ'কে ত' আৰ টু ওৱান এনেকৈ লিখিম এতিয়া তুমি যদি চোৱা ফ'ৰ পাইফ চাইলত কিউ ওৱান কিউ টু আৰ টু ওৱান এতিয়া এইটো এইটো কি হ'ব কিউব ত' ইয়াতে লাগি যাব এটা ফেক্টৰ অ'কে চ' এইটো হ'ব তোমাৰ এফ ওৱান টু ভেক্টৰ ঠিক তেনেকৈ এইটো তুমি কি বুলি লিখিব পাৰা এইটো তুমি কি বুলি লিখিব পাৰা এফ টু ওৱান ভেক্টৰ ইজ ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এফ চাইলনত তাৰপিছত কিউ ওৱান কিউ টু বাই আৰান টু কিউব তাৰপিছত আৰ ওৱান টু ভেক্টৰ ত' এই দুটা এনেকৈ ইকুৱেশ্যন পাই যাবা ভেক্টৰ ফৰ্মত অ'কে তাৰমানে ওপৰত এই এৰ'বোৰ লাগি গ'ল চ' এইটোকে কওঁ আমি কুলমছ লেন ফেক্টৰ ফৰ্ম এতিয়া ইয়াৰ পৰা লাষ্ট কথাটো আমি ক'ব পাৰোঁ যে যোন দুটা ফৰ্চ আছে এফ ওৱান টু আৰু এফ টু ওৱান এই ফ'ৰ্চ দুটাৰ যদি মেগনেটিউড লওঁ তেতিয়া আমি কি বুজিম মেগনেটিউড মানে হ'ল ডিৰেকশ্যন নাই অ'কে চ' অকল মেগনেটিউডটো ষ্ট্ৰেংথটো বুজিম অ'কে তো এই মেগনিটিউড দুইটা দুইটা ফ'ৰ্চৰে কি হয় ছেম হয় নিউটনে কৈছিলে নহয় থাৰ্ড লট কি কৈছিলে যে ইটছ ফ'ৰ্চ হেজ এন ইকুৱেল অপজিট ফ'ৰ্চ অ'কে ত' প্ৰত্যেকটা ফৰ্চৰে যদি ইকুৱেল আৰু অপজিট ফ'ৰ্চ থাকে ঠিক তেনেকৈ এই ফ'ৰ্চটো এপিনে আছে আৰু এই ফ'ৰ্চটো এপিনেই আছে তো ইকুৱেল হ'ব তো ইকুৱেল মানে মেগনিটিউডটো ইকুৱেল ত' এই মেগনেটিউড দুটা দুইটা ফ'ৰ্চৰে ইকুৱেল হ'ব অ'কে কিন্তু ডিৰেকশ্যনটো অপ'জিট চ' অপ'জিট ডিৰেকশ্যন বুজাবৰ কাৰণে কি কৰোঁ আমি আমি এনেকৈ লিখোঁ চ' এফ ওৱান টু ওপৰত ভেক্টৰটো দিম আৰু এফ টু ওৱান চ' এনেকৈ আমি লিখিব নোৱাৰোঁ আমি কি কৰিব লাগিব অপজিট ডিৰেকশ্যন বুজাবৰ কাৰণে আগত এটা মাইনাছ লগাই দিব লাগিব ঠিক আছে কিন্তু ইয়াতে মাইনাছ লগাব নালাগে বিকজ ইয়াতে অকল ষ্ট্ৰেংথৰ কথা কৈছে ষ্ট্ৰেংথ আৰ ইচ ষ্ট্ৰেংথ মানে মেগনিটিউডৰ কথা কৈছে অ'কে চ' ইয়াতে আমি মাইনাছ লগাব নালাগে ইয়াতে মাইনাছ লগাব লাগিব বিকজ ডিৰেকশ্যনটো ইটো সিটোৰ অপজিট হয় অ'কে ত' এইখিনিলৈকে তোমালোকৰ ক্লিয়াৰ হ'ল আমি এতিয়া এটা কুৱেশ্যন কৰোঁ অ'কে কুৱেশ্যনটো কৰিলে তোমালোকৰ চবখিনি বস্তু ক্লিয়াৰ হৈ যাব তেতিয়া চোৱা কুৱেশ্যনটো এনেকুৱা ধৰণৰ যে ডিটাৰমাইন দ্য মেগনিটিউট মই লিখি দিছোঁ বাৰু তেতিয়া বেছি সুবিধা হ'ব ছ' কুৱেশ্যনটো হ'ল ডিটাৰমাইন দ্য মেগনিটিউট এণ্ড ডিৰেকশ্যন ডিটাৰমাইন দ্য মেগনেটিক ডিৰেকশ্যন অফ ফ'ৰ্চ অন এ ওৱান মাইক্ৰকুলম চাৰ্জ অ'কে এইটো হ'ল কুৱেশ্যন কিন্তু কুৱেশ্যনটোত আৰু এটা ডায়গ্ৰাম আছে ডায়গ্ৰামটো চাই লোৱা ধৰা হ'ল এইটো এটা চাৰ্জ এইটো এটা চাৰ্জ আৰু এইটো এটা চাৰ্জ চ' এইটো চাৰ্জ হ'ল টু মাইক্ৰ কুলম আৰু এইটো হৈছে ওৱান মাইক্ৰ কুলম আৰু এইটো হৈছে ওৱান এইটো মাইনাছ ওৱান মাইক্ৰ কলম অ'কে চ' এইটো ধৰা মই চাৰ্জ নাম দিছোঁ কিউ ওৱান এইটো ধৰা কিউ টু নাম দিছোঁ এইটো ধৰা কিউ থ্ৰী নাম দিছোঁ ইহঁতৰ মাজত ডিচটেঞ্চটো আছে ধৰা ইয়াৰ পৰা ইয়ালৈকে যোনটো ডিচটেঞ্চ হ'ব সেইটো ওৱান মিটাৰ আৰু ইয়াৰ পৰা ইয়ালৈকে ডিচটেঞ্চটো হ'ব ওৱান মিটাৰ অ'কে ত' এইটো হ'ল তোমাৰ ডায়েগ্ৰাম আৰু কুৱেশ্যনটোত সুধিছে যে ফ'ৰ্চ কিমান লাগিব ক'ত কিমান লাগিব কথা কৈছে যে এই যোনটো ওৱান মাইক্ৰকলম চাৰ্জ আছে এই চাৰ্জটোত কিমান ফ'ৰ্চ লাগিব এই চাৰ্জটোত ফ'ৰ্চ কিহৰ কাৰণে লাগিব ই ইয়াক ফ'ৰ্চ দিব ইউ ইয়াক ফ'ৰ্চ দিব তো কিমানখিনি ফ'ৰ্চ দিব ট'টেল ইয়াক এই ওৱান মাইক্ৰকলম চাৰ্জটোক সেইটো কুৱেশ্যন সুধিছে সেইটোৱে উলিয়াব দিছে অ'কে চ' ডায়েগ্ৰামটো মই দুটা পাৰ্টত ভাগ কৰি চেপাৰেটলি ধুনীয়াকৈ বুজাই দি আছোঁ চাই লওঁ একদম ইজি হয় তুমি ভয় নাখাবা চোৱা ত' এই দুটা চাৰ্জ প্ৰথমতে লৈ লওঁ মই চ' এইটো হ'ল চাৰ্জ কিউ টু আৰু এইটো হ'ল তোমাৰ কিউ ওৱান এইটো কিউ টু এতিয়া বেলেগ বেলেগকৈ কৰি পিছত দুয়োটা কম্বাইন কৰি দিম তো দুইটাৰ মাজত ডিষ্টেঞ্চ কিমান আছে ওৱান মিটাৰ অ'কে এতিয়া চোৱা এইটো হ'ল তোমাৰ টু মাইক্ৰকলম চাৰ্জ এইটো হ'ল তোমাৰ ওৱান মাইক্ৰকুলম চাৰ্জ চ' এইটো কি চাৰ্জ এইটো পজিটিভ চাৰ্জ এইটোওতো পজিটিভ চাৰ্জ চ' দুটা পজিটিভ চাৰ্জ থাকিলে দুয়োটাৰ মাজত কি হ'ব ৰিপালচন হ'ব চ' ইয়াক ফ'ৰ্চ দিব মানে কিউ টুৱে কিউ ওৱানক ফৰ্চ দিব কোনফালে এনেকৈ ফ'ৰ্চ দিব চেম চেম চাৰ্জ থাকিলে কি হয় ৰিপালচন হ'ব ইটো সিটোক ঠেলিব চ' এই কিউ ওৱান টুৱেও কিউ টুক ফ'ৰ্চ দিব ইপিনে ঠেলিব কিন্তু আমাক এইটোৰ দৰকাৰ নাই আমাক অকল সুধিছে কুৱেশ্যনটোত যে কিউ ওৱানত বা ওৱান মাইক্ৰ'কলম চাৰ্জটোত কিমান ফৰ্চ লাগিব চ' ইপিনে যোনটো ফ'ৰ্চ লাগিব কিউ ওৱানে কিউ টুক দিব সেইটো আমাক নালাগে তো ইপিনে ফৰ্চটো কিমান লাগিব সেইটো উলিয়াব লাগিব তাৰ কাৰণে আমি কি কৰিম এই ফ'ৰ্চটোৰ নাম দি দিম কিমান ফ'ৰ্চ ক'ত লাগিছে ওৱানত লাগিছে কাৰ কাৰণে টুৰ কাৰণে ত' এইটোক লিখিম আমি এফ ওৱান টু চ' এতিয়া এফ ওৱান টু উলিয়াই লওঁ কিমান হ'ব ছ' এফ ওৱান টু উলিয়াবৰ কাৰণে আমাৰ হাতত যোনটো ফৰ্মুলা আছে সেই ফৰ্মুলাটো কি হয় পাতিলোঁ ওৱান বাই ফ'ৰ পাই এফ চেলেনত তাৰপিছত কি পাম কিউ টু কিউ ওৱান বাই আৰ স্কুৱাৰ এতিয়া চোৱা ওৱান বাই ফ'ৰ পাই এফ ছেভেনত মানে হৈছে নাইন ইন টু টেন টু ডি পৰ নাইন অ'কে ইন টু কিউ ওৱান কিউ চৰি কিউ টু কিউ ওৱান কিউ টু মানে কিমান টু মাইক্ৰ কুলম এতিয়া মাইক্ৰ' মানে হ'ল টেন টু ডি পৰ মাইনাছ ছিক্স কুলম ইন টু কিউ ওৱান মানে হ'ল ওৱান মাইক্ৰ' কলম ত' মাইক্ৰ' মানে টেন টু ডি পাৰ মাইনাছ ছিক্স ত' এইটো লিখিলোঁ মই কিউ টু আৰু এইটো লিখিলোঁ কিউ ওৱান ডিভাইডেড পাই আৰ স্কুৱাৰ আৰ মানে কিমান হ'ব ওৱান স্কুৱাৰ ত এতিয়া আনচাৰটো কি পাবা তুমি এইটিন ইণ্টু টেন টু ডি পাৰ মাইনাছ থ্ৰী অ'কে চ' ইয়াত নাইন আছে ইয়াতে বাৰ হৈ যাব চ' বাৰৰ পৰা নগ'লে তিনি পাবা মাইনাছ থ্ৰী অ'কে ত' এইটো ইউনিটটো কিমান হ'ব নিউটন চ' আনচাৰটো হ'ব তোমাৰ এইটিন ইণ্টু টেনটো পাৰ মাইনাছ থ্ৰী নিউটন এতিয়া মই ছেকেণ্ড পাৰ্টটো চাওঁ ছেকেণ্ড পাৰ্টটোত কি কৈ আছে অ'কে ছেকেণ্ড পাৰ্টটো হ'ল এই কিউ ওৱানত ফ'ৰ্চ লাগিব কাৰ কাৰণে কিউ থ্ৰীৰ কাৰণে ইয়াতে মই ডায়েগ্ৰামটো লিখি দিছোঁ এইটো হ'ল তোমাৰ কিউ থ্ৰী আৰু এইটো হ'ল তোমাৰ কিউ ওৱান চ' কিউ থ্ৰীয়ে কিউ ওৱানক ফ'ৰ্চ দিব এইটো ডিৰেকশ্যনত দিবনে নিদিয়ে কোনটো ডিৰেকশ্যনত দিব কিউ থ্ৰীয়ে কিউ ওৱানক এট্ৰাক কৰিব নিজৰ পিনে কিয় চোৱা এইটো হ'ল ওৱান মাইক্ৰকুলম অ'কে ত' এইটো কিমান হ'ল মাইনাছ ওৱান মাইক্ৰকুলম অ'কে ত' এইটো হ'ল নিগেটিভ চাৰ্জ এইটো পজিটিভ চাৰ্জ ডিফাৰেণ্ট চাৰ্জ থাকিলে কি হ'ব এট্ৰাক্ট কৰিব চ' কিউ থ্ৰীয়ে কিউ ওৱানক ইয়াৰ পৰা চোঁচৰাই লৈ যাব ইয়াৰ পৰা টানি লৈ যাব বা এট্ৰেক্ট কৰিব অ'কে এই যে এট্ৰেক্ট কৰিব কিমান ফ'ৰ্ছেৰে কৰিব সেইটো চাই লওঁ আমি তো কি হ'ব এফ অন ওৱান বাই থ্ৰী চ' ওৱানত ফ'ৰ্চ দিছে কোনে তিনিয়ে থ্ৰিয়ে অ'কে চ' ইয়াৰ পৰা আমি কি পাম এফ ওৱান থ্ৰী ইজ ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এফ ছেভনত তাৰপিছত কি পাম কিউ ওৱান কিউ থ্ৰী বাই আৰ স্কুৱাৰ কুড এতিয়া চোৱা ওৱান বাই ফ'ৰ ফাইভ ছেভেনত মানে হ'ল নাইন ইন টু টুৱেণ্টু ডিপৰ নাইন ইন টু এতিয়া কিউ ওৱান মানে কি পাবা সেইটো চোৱা কিউ ওৱান মানে হ'ব তোমাৰ এইটো ওৱান মাইক্ৰকুলম ওৱান মাইক্ৰকুলম মাইক্ৰলম মানে টেন টু ডিপৰ মাইনাছ ছিক্স ইন টু কিউ থ্ৰী মানে হ'ব তোমাৰ কিমান ওৱান ইন্টু টুৱেণ্টু ডিপৰ মাইনাছ ছিক্স এতিয়া কুৱেশ্যনটো সুধিব পাৰা ইয়াতে মাইনাছটো কিয় নিদিলা বিকজ মাইনাছটো আমাক নালাগে বিকজ আমি মেগনেটিউত ল'ম অ'কে যেতিয়া আমি কুলম শ্ল' পঢ়িছিলোঁ তাত কি কৈছিলে যে আমি মেগনেটিউট ল'ম ফ'ৰ্চটোৰ অ'কে কেনেকৈ আছিলে মই ইয়াতে লিখি দিছোঁ ত' ফ'ৰ্চটো আছিলে এফ ইজ ইকুৱেল টু কে কে মানে ওৱান বাই ফ'ৰ পাইভ ছেভেনত অ'কে তাৰপিছত কি পালা কিউ ওৱানৰ মেগনিটিউড আৰু কি টুৰ মেগনিটিউড চ' মেগনিটিউট ল'লে কি পাম আমি মাইনাছ টু প্লাছ হৈ যাব এই মডুলাছ ল'লে মাইনাছ টু প্লাছ হৈ যাব ত' ইয়াতে আমি মেগনেট ল'ম ক'ত ত' মাইনাছ টু নাথাকে এই ডিভাইডেড বাই কি হ'ব ওৱান স্কুৱাৰ ত এতিয়া যেতিয়া এইখিনি কেলকুলেশ্যন কৰিবা কি পাবা নাইন ইন্টু টেন টু দি পাৱাৰ মাইনাছ থ্ৰী নিউটন চ' তুমি এফ ওৱান থ্ৰী পালা ত' এফ ওৱান থ্ৰীও পালা আৰু লগতে এফ ওৱান টু পালা এতিয়া চোৱা যদি এই চেটআপটো চোৱা এই চেটআপটোত দুটা ফ'ৰ্চ লাগি আছে আৰু দুয়োটা ফ'ৰ্চত ডিৰেকশ্যন ছেইম আছে কেনেকৈ এই কিউ ওৱান কিউ ওৱান ইয়াতে আছে তো আমি আকৌ ডায়েগ্ৰামটো ড্ৰ কৰিছোঁ বাৰু এইটো হ'ল কিউ থ্ৰী এইটো হ'ল কিউ ওৱান আৰু এইটো হ'ল তোমাৰ কিউ টু চ' কিউ টুৱে ফিলে কোনটো ডিৰেকশ্যনত এইটো ডিৰেকশ্যনত অ'কে এইটো ডিৰেকশ্যনত কিউ টুৱে ফিলে এই ফ'ৰ্চটো কিমান হ'ব তোমাৰ এফ ওৱান টু এফ ওৱান ওৱান বাই টু এইটো ফৰ্চ দিলে তোমাৰ ঠিক আছে এতিয়া চোৱা এফ ওৱান এফ অন ওৱান বাই থ্ৰী এটা ফ'ৰ্চ পাবা এনেকৈ অ'কে সেই ফ'ৰ্চটো চাই লওঁ ছ' এইটো হ'ব তোমাৰ এফ অন ওৱান বাই থ্ৰী এফ ওৱান থ্ৰী অ'কে ইয়াতে চাব লগা পইণ্টটো হৈছে নোট কৰিবা এইটো যে দুটা ভেক্টৰ আঁকিছোঁ মই এইটো হ'ল এফ ওৱান থ্ৰী ভেক্টৰ আৰু ইয়াৰ পৰা ইয়ালৈকে এইটো হৈছে এফ ওৱান টু ভেক্টৰ দুয়োটাৰ মাজত কোনটো বেছি দীঘল আঁকিছোঁ মই এফ ওৱান টু বিকজ এফ ৱান টুৰ মেগনিটিউডটো বেছি আছে চ' এফ ওৱান টুৰ মেগনিটিউড আছে এইটিন ইন্টু টেনটোৰ পৰা মাইনাছ থ্ৰী আৰু এফ ওৱান থ্ৰীৰ মেগনিটিউড আছে নাইন ইন্টু টেনটোৰ পৰা মাইনাছ থ্ৰী চ' অফক'ৰ্ছ এইটোৰ মেগনিটিউড বেছি চ' ভেক্টৰডাল ইয়াৰে দীঘল হ'ব বেছি ত' এইটো ভেক্টৰ মই দীঘল আঁকিছোঁ এতিয়া চোৱা এই দুটা ভেক্টৰ ছেম ডিৰেকশ্যনত আছে যদি ছেম ডিৰেকশ্যনত থাকে আমি কি কৰিব পাৰোঁ চিম্প্লি যোগ কৰিব পাৰোঁ দুয়োটাক কাৰণ আমাক কি লাগে ট'টেল ফেক্টৰ লাগে বা ট'টেল কোৱান্তিটি লাগে অ'কে চ' ট'টেল মান টোটেলক আমি কি বুলি লিখিব পাৰোঁ নেট বুলি লিখিব পাৰিম চ' নেট মানে হ'ল ট'টেল অ'কে চ' নেট ফ'ৰ্চ মানে কিমান পাম এতিয়া চ' নেট ফ'ৰ্চ এফ ইজ ইকুৱেল টু চ' নেট ফ'ৰ্চ ক'ত পাবা নেট ফ'ৰ্চ পাবা তুমি কিউ ওৱানত অ'কে চ' কিউ টুৱে কিউ ওৱানক দিব কিউ থ্ৰীয়ে কিউ ওৱানক দিব চ' এফ ইজ ইউকুৱেল টু কি হ'ব কিউ টুৱে কিউ ওৱানক কিমান দিছে এফ ওৱান টু দিছে অ'কে প্লাছ কিউ থ্ৰীয়ে কিউ ওৱানক কিমান দিছে এফ ওৱান থ্ৰী দিছে অ'কে চ' দুয়োটাক যোগ কৰিলে আমি কি পাম কিউ ওৱানত ট'টেল ফ'ৰ্চ কিমান লাগি আছে অ'কে চ' এতিয়া এইখিনি যদি তুমি ভেলু বঢ়াই দিয়া কি পাবা এইটিন ইন্টু টেনটো দুপৰা মাইনাছ থ্ৰী নিউটন প্লাছ আৰু এইপিনে পাবা তুমি নাইন ইণ্টু টেনটোৰ দপাৰা মাইনাছ থ্ৰী নিউটন চ' আনচাৰটো কিমান হৈ যাব টুৱেণ্টি চেভেন ইন্টু টেন টু ডিপৰ মাইনাছ থ্ৰী টেন টু ডিপৰ মাইনাছ থ্ৰী নিউটন ছ' এইটো হ'ব তোমাৰ আনচাৰ এইটো হ'ব তোমাৰ ট'টেল ফ'ৰ্চ অ'ন কিউ ওৱান অ'কে চ' তোমালোকে নোটছখিনি ভালকৈ লিখি ল'বা স্ক্ৰীণশ্বট মাৰি ল'বা নহ'লে প'জ কৰি কৰি লিখি যাবা অ'কে নেক্সট ক্লাছত আমি পঢ়িম প'ৰ্ছেছ বিটুইন বিটুইন মাল্টিপল চাৰ্জেছ অ'কে যদি তোমাৰ হাতত এটাতকৈ বেছি চাৰ্জ থাকে অলপ আগত আমি কি পঢ়িলোঁ দুটা চাৰ্জৰ কথা পঢ়িলোঁ তেতিয়া ফ'ৰ্চ কেনেকৈ লাগে কুলম শ্ল' দি এনেকৈ লাগে অ'কে চ' নেক্সট ক্লাছত আমি পঢ়িম যদি তোমাৰ হাতত দুটাতকৈ বেছি চাৰ্জ থাকে ধৰা এইটো কিউ ওৱান আছে আৰু ইয়াতে ওচৰত আৰু এটা চাৰ্জ আছে আৰু এটা চাৰ্জ আছে ইয়াতে কিউ থ্ৰী ধৰা আৰু ইয়াতে এটা চাৰ্জ আছে কিউ ফ'ৰ ত' বহুতকেইটা মাল্টিপল চাৰ্জ যদি থাকে তেনেহ'লে কুলম শ্লৰে আমি ফ'ৰ্চটো উলিয়াব পাৰিমনে বা কিমান ফ'ৰ্চ লাগিব প্ৰত্যেকটো চাৰ্জে প্ৰত্যেকটোৰ গাত ফ'ৰ্চ লগাবনে চ' এইটো টপিক বহুত বেছি ইণ্টাৰেষ্টিং হয় আমি বহুত বেছি কথা শিকিব পাৰিম নেক্সট ক্লাছত ঠিক আছে অ'কে থেংক ইউ